2024 সাল 29 জুন 2024 17 বছৰৰ পিছত স্বপ্ন পূৰণ আমি 22 গজৰ বিশ্ব বিজয় Rohit Sharmaৰ অধিনায়কত্বত ৰুদ্ধশ্বাস ফাইনেলত ভাৰতৰ জয় দক্ষিণ আফ্ৰিকা 7 ৰানৰ ব্যৱধানত পৰাস্ত শনিবাৰৰ দিনটো ভাৰতৰ বাবে এক ঐতিহাসিক দিনৰ সাক্ষী হৈ ৰ'ল কিয়নো ICC T20 World Cup 2024 ফাইনেলত দক্ষিণ আফ্ৰিকা 7 ৰানত পৰাস্ত কৰি ভাৰতে বিজয়ৰ খিতাপ দখল কৰিবলৈ সক্ষম হ'ল তাৰ পিছতে দেশজুৰি হল উল্লাসৰ আৰম্ভণি ক্ৰিকেটাৰৰ মুখত হাঁহি চকুত আনন্দৰ চকুলো প্ৰথমে ভাৰতৰ 20 অভাৰত 8টা উইকেটৰ বিনিময়ত 176 ৰান সংগ্ৰহ কিন্তু দক্ষিণ আফ্ৰিকাৰ 7 উইকেটৰ বিনিময়ত 169 ৰান হে সংগ্ৰহ পৰিণতিত ম্যাচখন 7 ৰানত পৰাস্ত হল দক্ষিণ আফ্ৰিকা ম্যাচৰ শ্ৰেষ্ঠ খেলুৱৈ আছিল বিৰাট কোহলি যেন মৌনতা ভাঙিলে কিং কোহলিয়ে উজলি উঠিল বিৰাটৰ ব্যাট বৃহৎ প্ৰতিযোগিতাৰ বাবেহে যেন অপেক্ষা কৰি আছিল বিৰাটৰ ব্যাটে ভাৰতৰ ওপেনিং জুটি ৰোহিত শৰ্মা আৰু বিৰাট কোহলিয়ে প্ৰথম ওভাৰত 15 ৰান সংগ্ৰহ কৰে ফাস্ট বোলাৰ মাৰ্কো জনসনে দক্ষিণ আফ্ৰিকাৰ হৈ প্ৰথমে বলিং কৰে কেশৱ মহাৰাজৰ একেটা ওভাৰতে আউট অধিনায়ক ৰোহিত শৰ্মা ঋষভ পন্ত বেগি বোলাৰ কাগিসৰ বাদাৰ পঞ্চম ওভাৰত হেনৰি ক্লাছেনে সূৰ্যকুমাৰ যাদৱক ব্যক্তিগতভাৱে 3 ৰানৰ স্কোৰ কৰি আউট কৰে পাঁচ ওভাৰৰ অন্তত ভাৰতৰ স্কোৰ 39 ৰানৰ বিনিময়ত 3 উইকেট টছ জয়ী হৈ প্ৰথমে ব্যাটিং কৰি ভাৰতৰ আৰম্ভণি বেয়া প্ৰথম পাৱাৰ প্লেৰ শেষলৈকে ভাৰতে 3টা উইকেট হেৰুৱাই মাত্ৰ 45 ৰানহে সংগ্ৰহ কৰে ইয়াৰ পিছতে অক্ষৰ পটেলৰ 47 ৰান বিৰাট কোহলিৰ 59টা বলত 6টা 4 আৰু 2টা 6ৰে 76 ৰানৰ ইনিংস খেলি দলটোৰ স্কোৰ 176 ৰানলৈ বৃদ্ধি দক্ষিণ আফ্ৰিকাৰ কেশৱ মহাৰাজ অনৰিচ নটজৰ 2টাকৈ উইকেট দখল মন কৰিবলগীয়া কথাটো হ'ল এয়া T20 বিশ্বকাপৰ ইতিহাসৰ সৰ্বাধিক স্কোৰ পূৰ্বে 2021 ৰ ফাইনেলত নিউজিলেণ্ডৰ বিৰুদ্ধে অষ্ট্ৰেলিয়াৰ সংগ্ৰহ 173 ৰান আফ্ৰিকাৰ হৈ কুইন্টন ডি কক আৰু হেনৰিক্সে ইনিংস আৰম্ভ কৰে দ্বিতীয় ওভাৰত হেনৰিক্সৰ 4 ৰানৰ স্কোৰত বলিং কৰি পেভিলিয়নৰ বাদ দেখুৱাই জসপ্ৰীত বুমৰাহে ইয়াৰ পিছতে আৰ্শদীপ সিঙে তৃতীয়টো ওভাৰৰ তৃতীয়টো বলত মাৰ্কৰামক ঋষভ পন্তৰ হাতত 4 ৰানত ক্যাচ আউট কৰে আফ্ৰিকাৰ তৃতীয় মুখ্য আঘাত হৈছে অক্ষৰ পটেলে ট্ৰিষ্টান ষ্টাবছক 31 ৰান কৰি আউট কৰে আনহাতে কুইন্টন ডি কক কুলদীপ যাদৱৰ হাতত আৰ্শদীপ সিঙে 39 ৰানৰ ব্যক্তিগত স্কোৰত আউট কৰে পৰৱৰ্তী পৰ্যায়ত ক্লাছেনে 52 ৰানৰ ইনিংস খেলি ভাৰতৰ হাতৰ পৰা ম্যাচখন কাঢ়ি নিবলৈ ছটপৰ্ণাস্তি চেষ্টা কৰিছিল কিন্তু ভাৰতীয় বলাৰসকলে ক্লাছেনক 52 আৰু ডেভিড মিলাৰক 21 ৰানত আউট কৰি দলটোক বিজয় দিশলৈ লৈ যায় সূৰ্যকুমাৰ যাদৱে উৎকৃষ্ট খেল প্ৰদৰ্শন কৰি মিলাৰক আউট কৰে সূৰ্যকুমাৰ যাদৱৰ প্ৰদৰ্শনত অভিভূত ক্ৰীড়াপ্ৰেমী ইয়াৰ পিছত ৰবাদাক আউট কৰি ভাৰতে 7 ৰানৰ ব্যৱধানত T20 বিশ্বকাপ 2024 জয়লাভ কৰে 29 জুন 2024ত পুনৰাবৃত্তি ঘটিল 24 ছেপ্টেম্বৰ 2007ৰ Sports Desk News 18 Assam Northeast